এগৰাকী প্ৰসিদ্ধ কলা সমীক্ষক এশ বছৰীয়া এম কে পাৰ্ধিয়ে নিজৰ সক্ৰিয় বছৰবোৰ তাৰ যাদুকৰী পৃথিৱীত পাৰ কৰিছিল, কাৰণ শিল্পী আৰু দৰ্শকে তেওঁৰ সমীক্ষাৰ বাবে চকুপাৰি বাট চাই আছিল। বাহিৰলৈ ওলাই যোৱা আৰু শংকাৰ সৈতে এটা এন্ধাৰ থিয়েটাৰলৈ যোৱাৰ ধাৰণা এতিয়া অকল্পনীয়। নিমন্ত্ৰণ, আনকি দুখৰ কথা যে তেওঁ নিজৰ অৱদানৰ স্মৃতিত আয়োজিত হ'বলগীয়া এক অনুষ্ঠানৰ বাবেও তেওঁ অস্বীকাৰ কৰিব লগা হ'ল। তাৰোপৰি চিন্তাৰ সৃষ্টি কৰা উৰ্বৰ মগজুকো দৃষ্টিশক্তি কম হোৱাৰ বাবে তেওঁ লিখা বন্ধ কৰিব লগা হ'ল। কিন্তু এয়া এনেকুৱা হ'ব নেলাগে। কোনোবাই ক'ৰবাত এটা অসম্ভৱ সপোনৰ কল্পনা কৰিলে, এটা সপোন য'ত শ্ৰী পাৰ্ধিৰ দৰে বৌদ্ধিক উত্তেজনাত থকা লোকসকল সক্ৰিয়, আনন্দময় আৰু স্বতন্ত্ৰতা জীৱন জীয়াই থাকিব, যিটো পৰিয়ালবোৰৰ বাবে পৰৱৰ্তী আটাইতকৈ ভাল কথা হ'ব। এটা সপোন য'ত এই সেৱাৰ প্ৰশাসনিক মূল য'ত এনেকুৱা ব্যক্তি থাকিব যি বিভিন্ন অক্ষমতাক আঁতৰাই মায়াকেৰৰ নেতৃত্ব কৰিবলৈ স্বতন্ত্ৰতা পেচাদাৰৰ ৰূপত বিকশিত হৈ আছে। এটা সপোন য'ত বয়োজ্যেষ্ঠসকলে সপোন দেখিব পাৰে, সক্ৰিয় জীৱন জীয়াব পাৰে যিটো তেওঁলোকৰ অধিকাৰ আছে। এটা সপোন য'ত বিকলাংগ ব্যক্তিয়ে সপোন প্ৰাপ্ত কৰিব পাৰে, উদ্দেশ্য আৰু বিত্তীয় স্বতন্ত্ৰতাৰ ভাৱনা। আমি সপোন দেখা অবিৰত ৰাখোঁ গোটেই পৃথিৱীত বয়োজ্যেষ্ঠসকলক স্বতন্ত্ৰতা প্ৰদান কৰিবলৈ, পৃথিৱীৰ সকলো ভাষাতে কথা কোৱা এটা হেল্পলাইনৰ সৈতে, বিকলাংগতাক হাতৰ মুঠিলৈ অনা পেচাদাৰীসকলৰ একে নেতৃত্বৰ টীমৰ দ্বাৰা সঞ্চালিত। এজন বয়োজ্যেষ্ঠ ব্যক্তিক স্বাস্থ্যসেৱা দান চিফাৰিচ কৰিবলৈ আমি আপোনাৰ দেশ, আপোনাৰ চহৰত কামৰ সন্ধানৰ বিকলাংগ বা বিকলাংগ ব্যক্তিক সহায় কৰিব পাৰোঁ।